আইৰ সমান হ'ব কোন, নৈৰ সমান বব কোন। আজি আন্তঃৰাষ্ট্ৰীয় মাতৃ দিৱস। মা কেৱল এটি শব্দ নহয়, নহয় সত্তা, মা কেৱল মায়ে। যাক কোনো শব্দ, যাক কোনো ভাষা, যাক কোনো বস্তুৰে জুখিব নোৱাৰি, একোৰে তুলনা নহয় মাতৃৰ। আজি আন্তৰ্জাতিক মাতৃ দিৱস, আৰু মাতৃ দিৱস উপলক্ষে ছ'চিয়েল মিডিয়াত ষ্টেটাছৰ জোৱাৰ উঠা দেখিবলৈ পোৱা গৈছে। সকলোৱে নিজৰ মাতৃক লৈ এখন ফটো দিছে, মাতৃক লৈ মনৰ অনুভৱ ব্যক্ত কৰিছে ছ'চিয়েল মিডিয়াত। যদি কোনো মাতৃৰ পৰা আঁতৰত আছে, সেইজনীও মাতৃক সোঁৱৰি মাতৃক মনত পেলাই আজি ছ'চিয়েল মিডিয়াত মাতৃ দিৱসৰ ষ্টেটাছৰ যেন জোৱাৰ উঠিছে। আইটোক কিহেৰে পুজিমে, আইটোৰ চৰণে দুখানি, আই অ' কিহেৰে পুজিমে তো, আই অ' জীৱন দি পুজিমে তো, জীৱন দি পুজিলে যাৰ কোনোকালে ধাৰ খুজিব নোৱাৰি, সেইগৰাকীয়ে হ'ল জন্মদাতৃ মাতৃ। এই গৌৰৱময় দিনটোত হিয়া উবুৰিয়াই বিশ্বৰ প্ৰতিগৰাকী মাতৃলৈ প্ৰণাম জনালোঁ। কোনোৱে যদি এনেকৈ লিখিছে, আন কোনোৱে আকৌ লিখিছে, মা মানে নৈৰ কুলুকুলু শব্দ, যাৰ পৰশত জীৱনৰ দুখবোৰ উটি যাব ধৰে, সুখবোৰে মেচিকিয়াই হাঁহিব পাৰে। মা মানে পুৱতিৰ বেলিটি হ'ব পাৰে, জীৱন নামৰ পৃথিৱীক আলোকিত কৰিব পাৰে। মা ক'বলৈ এটা শব্দ, জীয়াবলৈ গোটেই পৃথিৱী, পাবলৈ সকলো সুখৰ নিজৰা, পঢ়িবলৈ জীৱনৰ শ্ৰেষ্ঠতম কিতাপ, শিকিবলৈ শিকন আৰু অনুকৰণ ভঁৰাল, বুজিবলৈ হৃদয়খন কপাহৰ দৰে কোমল, ল'বলৈ পৃথিৱীৰ নিস্বাৰ্থ মৰম আৰু মৰম। মা এটা মাথো শব্দ নহয়, মা এই পৃথিৱী। এনেদৰেই এতিয়া নিজৰ ষ্টেটাছত সংলগ্ন কৰিছে মাতৃবিশেষ অনুভৱ। কোনোৱে আকৌ এনেদৰে মাতৃৰ একপি ফটো দি মাতৃ দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছে। এনেদৰেই সকলোৱে মাতৃ দিৱসৰ দিনটোত প্ৰতিগৰাকী মাতৃক ষ্টেটাছত সংলগ্ন কৰিছে। ১৯০৮ চনৰ আজিৰ দিনটোতেই অৰ্থাৎ মে' মাহৰ দ্বিতীয়টো দেওবাৰত প্ৰথমবাৰলৈ পশ্চিম ভাৰ্জিনিয়াৰ গ্ৰাফটন নগৰৰ এণ্ড্ৰ' মেথডিষ্ট এপিস্কোপল গীৰ্জাত ৰাজহুৱাভাৱে মাতৃ দিৱস উদযাপন কৰা হৈছিল। আন্না জাৰ্ভিছ নামৰ মহিলাগৰাকীৰ আবেদন মৰ্মে 1912 চনত আমেৰিকাত চৰকাৰী স্বীকৃতি লাভ কৰিছিল এই মাতৃ দিৱসে। মাতৃ দিৱসৰ উদযাপনক লৈ প্ৰথম অৱস্থাৰে পৰা বিভিন্ন চৰ্চা অব্যাহত আছে। সকলোৰে মনত উদয় হোৱা এটা প্ৰশ্ন, যে মাতৃক পুঁজিবৰ বাবে, মাতৃক সন্মানৰ বাবে কেৱল কি এটা দিনেই প্ৰয়োজন নেকি? এনেধৰণৰ বিভিন্ন চৰ্চা উদযাপন লগ্নৰ পৰা অব্যাহত আহিছে আৰু সকলোৰে মনত এনেধৰণৰ প্ৰশ্ন উঠাটো স্বাভাৱিক। নহ'লেনো ৰাজপথত অসহায় মাতৃৰ চিৎকাৰ, বৃদ্ধাশ্ৰমত অসহায় মাতৃৰ হাহাকাৰ,
পুত্ৰ অত্যাচাৰৰ বলি হৈ মাতৃৰ মৃত্যু বা অত্যাচাৰৰ বলি হোৱা এনে খবৰবোৰ জানো আমি পাওঁ। মা মা হৈ থাকক, শাহু মাতৃ হওক আৰু পৃথিৱীৰ প্ৰতিগৰাকী মাতৃ কুশলে থাকক। কেৱল এটা দিনতে নহওক, বছৰৰ প্ৰত্যেকটো দিনেই মাৰ নামত উৎসৰ্গিত হওক। প্ৰতিগৰাকী মায়ে শান্তিৰে, প্ৰতিগৰাকী মায়ে সন্তুষ্টিৰে আৰু সসন্মানেৰে জীয়াই থাকক মাতৃ হৈ। এগৰাকী মাতৃয়েহে জানে কিমান কষ্টেৰে এটা সন্তানক লালন পালন কৰি ডাঙৰ দীঘল কৰে, গৰ্ভত 9 মাহ 10 দিন ৰাখি কেনেদৰে জন্ম দি সন্তানটোক এটা জীৱন দিয়ে, সেয়া কেৱল এগৰাকী মাতৃয়েহে জানে। অকাল বৈধৱৰ যন্ত্ৰণাক নেওচি কেনেদৰে অকলে এটি সন্তানক ডাঙৰ দীঘল কৰে, সেয়া কেৱল ভুক্তভোগী মাতৃগৰাকীহে জানে। গতিকে প্ৰতিগৰাকী সন্তানে মাতৃৰ সেই মৰ্মবেদনা, মাতৃৰ সেই মহত্ব বুজি উঠক। এটা দিনতেই কেৱল ষ্টেটাছতেই নহয়, প্ৰতিটো দিনেই, প্ৰতিটো বৰ্ষত মাতৃৰ নামত উৎসৰ্গিত হওক, মা মা হৈ জীয়াই থাকক। শেষত প্ৰতিগৰাকী মাতৃলৈ আন্তৰ্জাতিক মাতৃ দিৱসৰ শুভকামনা জনাই মই চিম্পী গগৈয়ে বিদায় লৈছোঁ। নমস্কাৰ।